কলগেছিয়ার বলাইপথাৰ গাঁৱত অব্যাহত বেকী নদীৰ বিধ্বংসী গৰাখহনীয়া। খহনীয়া প্ৰতিৰোধৰ দাবীত চৰকাৰ আৰু জনপ্ৰতিনিধিৰ বিৰুদ্ধে প্ৰায় এক শতাধিক ৰাইজৰ অৱস্থান ধৰ্মঘট ৰূপায়ণ। খহনীয়া প্ৰতিৰোধ নকৰিলে ভূত বৰ্তনৰ হুংকাৰ ভুক্তভোগী ৰাইজৰ। কলগেছিয়াৰ ৰাজচক্ৰৰ অন্তৰ্গত বলাইপথাৰ গাঁৱত বেকী নদীৰ বিধ্বংসী গৰাখহনীয়া। বিগত বছৰত প্ৰলয়ংকাৰী বানপানীয়ে তছনছ কৰাৰ পিছত খৰালিৰ সময়তো অব্যাহত আছে বেকী নদীৰ বিধ্বংসী গৰাখহনীয়া। খহনীয়া প্ৰতিৰোধ কৰাৰ বাবে চৰকাৰ আৰু জনপ্ৰতিনিধিসকলক কেইবাবাৰো দাবী জনাইছে যদিও এতিয়ালৈকে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰে। লগতে প্ৰতিবাদকাৰীয়ে বেকী নদীৰ গৰাখহনীয়া বন্ধ কৰক, বলাইপথাৰত বেকী নদীৰ গৰাখহনীয়া প্ৰতিৰোধ কৰাৰ ব্যৱস্থা কৰক, গৰাখহনীয়া প্ৰতিৰোধ কৰিব লাগিবই আদি ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে। উল্লেখ্য যে বিগত কেইদিনৰ ভিতৰত বলাইপথাৰ গাঁৱত 10-15টা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ সম্পূৰ্ণৰূপে জাহ হৈছে। যদি গৰাখহনীয়া এনেদৰে অব্যাহত থাকে তেন্তে আগন্তুক 15-20 দিনৰ ভিতৰত প্ৰায় 40-50টা গৃহ নদীৰ বুকুত বিলীন হ'ব বুলি ভুক্তভোগীয়ে জানিবলৈ দিয়ে। যিসকলে বৰ্তমানলৈ গৰাখহনীয়াৰ কবলত পৰিছে তেওঁলোকৰ দ্বিতীয় কোনো স্থান নাই যে বসতি স্থাপন কৰিব, যাৰ বাবে পথৰ দাঁতিত আশ্ৰয় গ্ৰহণ কৰি আছে। ৰাইজে জানিব দিয়া মতে বৰডাঙা গুইলেজা মোৱামাৰীত গৰাখহনীয়া প্ৰতিৰোধ কাম আৰম্ভ কৰাৰ কথা আছিল যদিও এতিয়ালৈকে কোনো প্ৰতিৰোধৰ কাম আৰম্ভ নকৰাৰ অভিযোগ। লগতে জনিয়া সমষ্টিৰ বিধায়ক ডক্টৰ হাফিজ ট্ৰফিকুল ইছলাম আৰু সাংসদ আব্দুল খালেক এই খহনীয়াগ্ৰস্ত লোকৰ কোনো খবৰ নোলোৱাত ৰাইজে ভোট বৰ্জনৰ হুংকাৰ দিয়ে। অনাগত দিনত গৰাখহনীয়া প্ৰতিৰোধ কাম আৰম্ভ নকৰিলে সপৰিয়ালে নদীত আত্মজাহ দিব বুলি সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে ভুক্তভোগী ৰাইজ। যদি বিভাগীয় কৰ্তৃপক্ষই গৰাখহনীয়া প্ৰতিৰোধ কৰাৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰে তেন্তে বলাইপথাৰ গাঁওখন গৰাখহনীয়াৰ কবলত পৰিব সেয়া নিশ্চিত, সেয়ে চৰকাৰৰ সুদৃষ্টি কামনা কৰিছে ৰাইজে। বলাইপথাৰ গাঁৱৰ যিটো গৰাখহনী, এই গৰাখহনী প্ৰতিৰোধৰ কাৰণে আমি আন্দোলন কৰি আছো। যিহেতু আমি শুনামতে জানামতে বহুত আমাৰ এই নদী নিয়ন্ত্ৰণৰ বিষয়ে আমি শুনা কথা 400 কোটি টকা এই নদী নিয়ন্ত্ৰণৰ আমাৰ চৰকাৰৰ পৰা অনুদান দিছে, কিন্তু আজিলৈকে কাম কৰা নাই। কৰাৰ কম আমি কালি গৈছিলোঁ, সেনেধৰণৰ কাম হোৱা নাই। বৰ্তমান আমাৰ এই বলাইপথাৰ গাঁৱৰ যিখিনি নদীৰ গৰাখহনীৰ অত্যাচাৰ চলিছে, বহুতকেইটা ঘৰ দুৱাৰ উঠাই লৈ গ'ল আৰু আমাৰ বাকী 40-50টা ঘৰ ওচৰ চাপৰে নদীৰ ওচৰতে আছে, এইবিলাক লৈ যাব। সেইকাৰণে আমি চৰকাৰক অনুৰোধ জনাওঁ অতি সোনকালে আমাৰ এই গাঁওখিনিত যাতে নদী নিয়ন্ত্ৰণৰ কামটো কৰে, এইখিনি আমি চৰকাৰক আবেদন জনাইছোঁ। বলাইপথাৰ গাঁৱত কিছুদিনৰ পৰা বেকী নদীৰ গৰাখহনীয়াৰ তাণ্ডৱ সৃষ্টি কৰিছে। ইতিমধ্যে আমাৰ 10-15টা ঘৰ ইতিমধ্যে ভাঙিছে, আপোনালোকে চাই আছে, এতিয়াও গৰাখহনীয়া অব্যাহত আছে। এনেকৈ অব্যাহত থাকিলে আগন্তুক 15-20 দিনৰ ভিতৰত আৰু 40-50টা ঘৰ আছে ইয়াতে, এই ঘৰকেইটা বেকী নদীয়ে উটুৱাই লৈ যাব। আমাৰ যিখিনি মানুহ ইতিমধ্যে গৰাখহনীয়াৰ কবলত পৰিছে তেওঁলোকৰ দ্বিতীয় কোনো স্থান নাই যে তাত তেওঁলোকে বসতি স্থাপন কৰিব। তেওঁলোকৰ একমাত্ৰ ভূমি ঘৰ বাৰী যিখিনি ভাঙি উটুৱাই লৈ গৈছে, এতিয়া তেওঁলোকে ক'ৰবাতো থকাৰ ব্যৱস্থা নাই, তেওঁলোকে ৰাস্তাত আছে। গতিকে আমাৰ এই যে আৰু যে 40-50টা ঘৰ দেখা যাই আছে, যেনেকৈ গৰাখহনীয়া চলি আছে 15 দিনৰ ভিতৰতে এই 15-20টা বা 40-50টা ঘৰ উটুৱাই লৈ যাব। নাই মোৱামাৰীৰ 500 মিটাৰ কাম আৰম্ভ কৰাৰ কথা আছে, সেইখিনিও কৰা নাই। আপোনাৰ গুইলাজাৰত 1000 মিটাৰ কাম কৰাৰ ব্যৱস্থা আছে, তাতো কাম আৰম্ভ কৰা নাই। বৰডাঙাত কামৰ ব্যৱস্থা আছে, পিন পইণ্ট আছে, তাতেও ঠিকাদাৰে এতিয়ালৈকে কাম আৰম্ভ কৰা নাই আমি জানিব পাৰিছোঁ। গতিকে আমাৰ বলাইপথাৰত এতিয়া এই যোৱা একমাহ ধৰি প্ৰবল গৰাখহনীয়াই কেইবাটাও ঘৰ উটুৱাই লৈ যাই আছে। ইয়াতে জনপ্ৰতিনিধি আমি বহুতবাৰ মাতিছোঁ বা ফোন কৰিলেও আমাৰ বিধায়ক ৰফিকুল ইছলামক মই আব্দুল ৰব ফাৰুকীয়ে ফোন কৰোঁ কিন্তু ফোন নুঠায় যে আপুনি আহক চাওক কিমান ভাঙি আছে, আপুনি কিবা এটা ব্যৱস্থা কৰক, তেওঁ নাহে।
गति के पलायन मनोभव लगे मानने फोने रिसीव नक और इफाले आम जनप्रतिनिधि एम पी साहब आज आब्दुल खालेक तो बलिष्ठ एजन प्रतिनिधि किंतु आमार बेकी नदी गड़ाखहनी और ये ककबकाय थका विभिन्न हाराशास्ती थका मानुर ऊर कौरण चाहिए ना और ये मानुखे गड़ाखहनियात पर उद्भास्त होते कत नाथा यारो कानने खा खबर ला ना गति के आहान जान सरकारक जे जी काम चलिए कम जरिए जाते आम इतने अति सोकाले दुए दिन भरते गड़ाखहनिया प्रतरोध व्यवस्था कर आहान बाड़ी घर बांगानिया गेटाई हम कने कथ मानुष सर के गाज तला बैया रही बाल बच्चा न एन आमार घर डाटा देने तेह पैसा ना मटिर सम्पत्ति नाई एन आम कौन गोत करवा सरकार बाबू आम कि विहित करवा हेटा कर देना आम कि विहित करवा कर दें सोना एक मुरब्बी मानूष आने गए तो दुआ कर माच पड़िया भरिया आम निगे ताड़ाड़ी खाटन बोर दीछी एम एल एरा किच्छू देख पारि आईसाना कने बस थी आम बस पार निगे कने थी देख पार आईसाना किच्छू देना खाले एकजन आईसेना एम एल एक हावेश सब आईसेना तेल जे सब बोटर समय आई पाए दरे बोट देखी ना भाई चापदार जाना सरकार बाबू एन आम कौन गोत करवा देहदार नये बोट दिम सामने सरकार बाबू दीदी बेरे दिम बोट जे सहय कर तोट दिम लाई दिली नदी पारे देख पारे ना सोना मुरब्बी मानुष मुरब्बी मानुष अनुरोध कर बाल बच्चा नदी नाम गा